ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশৰ মহিলা মৰ্চাৰ উদ্যোগত আমি মাঘত মাছ মৰা পৰ্ব যিটো আছে সেইটো আমি সৰু মনসা বিলত আয়োজন কৰিছোঁ আৰু ইয়াতে প্ৰায় 60-70গৰাকী মহিলা আমি ইয়াতে জাকৈ খালৈ লৈ মাছ ধৰা যিটো পৰ্ব আছে যিটো পৰম্পৰা আছে কাৰণ আমি কাইলৈ উৰুকা বজাৰত ইতিমধ্যে মাছ ভৰি গৈছে গতিকে কিনি পেলাই খোৱাটো আৰু নিজে বিলত আহি বা পুখুৰীত আহি পেলাই মাছ ধৰাৰ অলপ সুকীয়া হয় অনুভৱবিলাক আৰু প্ৰত্যেকবাৰে মই এই ধৰণৰ পৰম্পৰাগত যিটো আমাৰ এইটো মাছ ধৰাৰ পৰ্বটো আছে প্ৰত্যেকবাৰ মই নিজে থাকোঁ গতিকে এইবাৰ আমি সকলো মহিলা ইয়াতে লগ হৈ কৰিছোঁ গতিকে সুন্দৰ অনুভৱ সকলোকে শুভেচ্ছা জনাইছোঁ আৰু এই ভোগালী বিহুৰ যিটো আমাৰ মাদকতা আছে ভোগালী বিহুৰ যিটো আমি উদ্দেশ্য আছে সেইটো সফলক কাৰো ঘৰত মানে যাতে চৰুত যাতে কোনো ধৰণৰ বস্তুৰ অভাৱ নহওক ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ।